নমস্কাৰ মৰমৰ বন্ধু-বান্ধৱীসকল আৰু ভাইটি-ভণ্টিসকল, তোমালোকক এই ভিডিঅ'টোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি লৈ আহিছোঁ তোমালোকলৈ ক্লাছ 8ৰ অসমীয়া কিতাপখনৰ 7 নম্বৰ পাঠটো বস্তু বিজ্ঞান অধ্যয়ন। এই পাঠটিৰ কুৱেশ্যন আনচাৰসমূহ আলোচনা কৰিম। গতিকে লৈ ভিডিঅ'টো অকণো স্কিপ নকৰিবা আৰু শেষলৈ চাই যাবা। ব'লা আৰম্ভ কৰোঁ। 1 নম্বৰটো হৈছে উত্তৰ দিয়া। উত্তৰ দিবলৈ কৈছে 1 নম্বৰৰ কটো চাওঁ ব'লা প্ৰশ্নটো। বিজ্ঞান শাস্ত্ৰ কিহৰ ভঁৰাল? বিজ্ঞান শাস্ত্ৰ কিহৰ ভঁৰাল? উত্তৰ বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল। খ নম্বৰ বিজ্ঞানৰ ফলত মানুহে কেনেধৰণৰ কাম কৰিবলৈ ধৰিছে? উত্তৰ বিজ্ঞানৰ বলত মানুহে নানা ধৰণৰ কাম কৰিবলৈ ধৰিছে, যেনেকৈ ৰেল, জাহাজ, টেলিগ্ৰাম, টেলিফোন, গ্ৰামোফোন, অণুবীক্ষণ যন্ত্ৰ, দূৰবীক্ষণ যন্ত্ৰ, বৰ্তমানলৈকে আৱিষ্কাৰ হোৱা বিমান, নানাবিধ ঔষধ আৰু নানা ৰকমৰ চিকিৎসাৰ প্ৰণালীসমূহ বিজ্ঞান চৰ্চাৰ ফলতে সম্ভৱপৰ হৈছে, হয়নে? আৰু সেইবাবে কোৱা হয় বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল। গ নম্বৰটো যাওঁ ব'লা। উদ্গতিৰ পথত কিহে বাধা দিয়ে? কোনো এটা কাম কৰিবলৈ আমাৰ যিহেতু উৎসাহ এটা বাঢ়ে আৰু সেই উৎসাহটো কেতিয়া কমি যায়? যেতিয়া আমাৰ তাত কুসংস্কাৰ বাঢ়ে। কুসংস্কাৰ মানে কি? অন্ধবিশ্বাস। তোমালোকে পঢ়ি গৈছা, পাঠটি আছে। সেই কুসংস্কাৰে বাধা দিয়ে উদ্গতিৰ বা উন্নতিৰ পথত। ঘ নম্বৰ বিজ্ঞান চৰ্চা কৰিবলৈ মানুহে কি ভেদ কৰিব পাৰে? উত্তৰ বিজ্ঞান চৰ্চা কৰিবলৈ মানুহে প্ৰকৃতিৰ তত্ত্ব ভেদ কৰিব পাৰে। আমাৰ সন্মুখত বিভিন্ন ধৰণৰ ঘটনা ঘটে, হয়নে? যেনেকৈ ঢোলত এটা কোব মাৰিলে শব্দ উৎপন্ন হয়, হাবিত কোনোবাই যদি চিঞৰি দিয়ে তেতিয়া প্ৰতিধ্বনি হৈ যায়। এনেধৰণৰ ঘটনা ঘটা আমি দিনে নিশাই দেখি আহিছোঁ। কিন্তু বৈজ্ঞানিক দৃষ্টিভংগীৰে ইয়াক চৰ্চা কৰিলে কি হয়? আমি পৰিঘটনাৰ কাৰণ জানিবলৈ সক্ষম হওঁ। আৰু সেইবাবে কি বুলি কয়? বিজ্ঞান চৰ্চা কৰিলে কি হয়? বহুতো নজনা কথা জানিব পাৰি, তত্ত্ব ভেদ কৰিব পাৰি, হয়নে? উঙটো চাওঁ ব'লা। ধন গোলৈ কি বুলি মানুহে বিশ্বাস কৰে? উত্তৰ প্ৰেত মায়া বুলি বিশ্বাস কৰে। ভূত, প্ৰেত, মায়া এইবোৰ কুসংস্কাৰ বা অন্ধবিশ্বাস। এই অন্ধবিশ্বাসসমূহ মানি লোৱাতে ধন গোলৈ কি বুলি কয়? প্ৰেত মায়া বুলি ভাবে। প্ৰথম 6 নম্বৰটো চাওঁ। হাতীয়ে গা লৰালে কি হয় বুলি ভাবে? উত্তৰ ভূমিকম্প হয় বুলি ভাবে। দ্বিতীয় 6 নম্বৰ বিজ্ঞান শিক্ষাৰ পৰা কি জনা যায়? উত্তৰ বিজ্ঞান শিক্ষাৰ পৰা তত্ত্ব জনা যায়। কিছুমান নজনা কথা জনা যায়, কিছুমান নহয় বহুতো নজনা কথা জনা যায়। ইয়াৰ ফলত সেই বস্তুৰ প্ৰতি মানুহৰ মনত কোনো মিছা সংস্কাৰ জন্ম হ'ব নোৱাৰে, হয়নে? আমি যিহেতু জানো যে ধন গোলৈ এটা প্ৰাকৃতিক কাৰণত সৃষ্টি হোৱা ঘটনা, আৰু সেই ঘটনাটোক মানুহে ভূত, প্ৰেত, মায়াৰ বুলি ভাবি লয়। কিন্তু যদি বিজ্ঞান শাস্ত্ৰৰ ফালৰ পৰা বা বিজ্ঞান চৰ্চাৰ ফালৰ পৰা চাব পৰা যায় বা লক্ষ্য কৰা হয়, তেতিয়া কি হয়? সেইটো কোনো ভূত, মায়া, প্ৰেত বা কোনো অন্ধবিশ্বাসৰ সৃষ্টি হ'ব নোৱাৰে। তেতিয়া কি হয়? এটা প্ৰুভ আহি যায়, প্ৰমাণ পোৱা যায় যে সেইটো বিজ্ঞানৰ ফালৰ পৰা চালে সেইটো মিছা বুলি, হয়নে? তেতিয়া কোনো কুসংস্কাৰ বা অন্ধবিশ্বাস জন্ম হ'ব নোৱাৰে। 2 নম্বৰখিনিলৈ যাওঁ ব'লা। ধন গোলৈ কেনেকৈ উৎপত্তি হয়? চমুকৈ লিখা। ধন গোলৈ কেনেকৈ উৎপত্তি হয় আমি চমুকৈ জানিবলৈ চেষ্টা কৰোঁ ব'লা। উত্তৰটো চাওঁ। ধন গোলৈ হৈছে এবিধ ভাপ বা বাষ্প। এইটো কি হয়? এটা ধোঁৱাৰ দৰে। সাধাৰণতে জাবৰ-জোথৰ, জন্তুৰ মল-মূত্ৰ আদি পচা বস্তু থকা জেকা ঠাইৰ পৰা এই বাষ্পৰ সৃষ্টি হয়। আমি কোনো বস্তু যদি ঘৰৰ চুক এটাত বা ৰুম এটাত ভৰাই থওঁ, তেতিয়া ঠাইডোখৰ কি হয়? জেকা নিচিনা হৈ যায়। আৰু সেই জেকা ঠাইডোখৰত থ'লে তেতিয়া তাত এটা বাষ্পৰ সৃষ্টি হয়। এইটোৰ সৃষ্টিটো বানানটো ভুল হ'ল, তোমালোকে স্পেলিংটো ভালদৰে চাই ল'বা। এই বাষ্পবোৰে কি হয়? বতাহেৰে সৈতে সংলগ্ন হ'লে তাত জুই জ্বলি উঠে। আৰু সেই জুই চাকি এটাৰ নিচিনা হৈ বতাহত কিছু সময় লৰচৰ কৰি ফুৰে, আৰু কিছু লোকে বিশ্বাস কৰে যে সেই তাতে কি হয়? যি পুতি থোৱা ধন সোণৰ এই এক কালিকা, আৰু ৰাতি বাহিৰলৈ ওলাই আহে। মানে কি হয়? কোনো এটা বস্তু যদি তাত থৈ দিওঁ, তাত আৰু যদি পচি যায়, যে যি নহওক জাবৰ-জোথৰ বা বস্তুৰ কিবা জীৱ-জন্তুৰ পচা অংশ, কিছু মল-মূত্ৰ সেইবোৰ গোট খাই
আৰু প্ৰাকৃতিক কিছুমান গেছ আছে যিবোৰ গেছৰ লগত মিলি গৈ সংলগ্ন হৈ কি হয় কিছুমান গেছৰ উৎপত্তি হয় আৰু সেই গেছত এটা গেছখিনি হয় চাকিৰ দৰে হৈ পেলাই বাহিৰলৈ ওলাই আহে আৰু তেতিয়াই কিছু লোক আছে এনেকুৱা যে অন্ধবিশ্বাস কুসংস্কাৰ বিশ্বাস কৰা লোক সিহঁতে কি বুলি ভাবে সেইটোকে ভাবি লয় যে ধন গুলৈ আৰু সেই কিছুমান তাত ধন পুতি থোৱা আছে আৰু তাত কালিকা হৈ পেলাই ওলাই আহিছে বুলি ভাবে আৰু কি হয় যদি বিজ্ঞান চৰ্চাৰ ফালৰ পৰা চাওঁ এইটো মিছা বুলি প্ৰমাণিত হয়নে আৰু আমি জানিলো ন এতিয়া ধনগুলৈ কেনেকৈ সৃষ্টি হয় বা কেনেকৈ উৎপত্তি হয় তোমালোকে এইটো ভালদৰে চাই থবা মাৰ্কছ 2 নম্বৰ আহে 2 নম্বৰীয়া প্ৰশ্ন হ'ব পাৰে 3 নম্বৰ যাওঁ বলা প্ৰতিধ্বনি কেনেকৈ সৃষ্টি হয় বা কেনেকৈ হয় চমুকৈ লিখা উত্তৰ যাওঁ বলা কি বুলি কৈছে প্ৰতিধ্বনি কেনেকৈ সৃষ্টি হয় উত্তৰটো চোৱা আমি যেতিয়া মুকলি ঠাইত চিঞৰো আমি যেতিয়া এটা মুকলি পৰিৱেশত চিঞৰ মাৰি দিওঁ আমাৰ মাতটো বহু দূৰণিত ঠেকা খাইগৈ আৰু পুনৰ আহি আমাৰ কাণত সোমায় হয়নে আমি মাতটোৰ লগে লগে আন এটা মাত শুনা পাওঁ আমি যিহেতু চিঞৰি দিওঁ তেতিয়া যদি মুকলি পৰিৱেশত আকৌ সেই মাতটো পুনৰ ঘূৰি আহি আমাৰ কাণত পৰেহি আৰু তেতিয়াই আন এটা শব্দ শুনিবলৈ লগালগ আন এটা শব্দ সৃষ্টি হৈ যায় শুনিবলৈ পাওঁ এনেদৰে মাত বা ধ্বনিৰ উৎপত্তি হৈ আন ঠাইত ঠেকা খাই উভতি অহাকে প্ৰতিধ্বনি বুলি কোৱা হয় কি বুলি কৈছে চিঞৰ দিলে যিহেতু মাতটো যায় সেই মাতটো পুনৰবাৰ ঘূৰি আহে আৰু তেনেকুৱা এটা মাত স্পষ্টকৈ শুনিবলৈ পোৱা যায় বেলেগত আৰু সেই ঠেকা খাই অহা মাতটোকে প্ৰতিধ্বনি বুলি কোৱা হয় 3 নম্বৰটো চাগে বুজি পালা ন আৰু 4 নম্বৰটোলৈ যাবলা কি কাৰণত বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় বিজ্ঞান শাস্ত্ৰক কি কাৰণে জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় আমি ফাৰ্ষ্ট কুৱেশ্যনটোত পাই আহিছিলোঁ বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় এই 4 নম্বৰটোত পাইছোঁ কিন্তু কিয় উত্তৰটো চাওঁ বলা বিজ্ঞান হৈছে কোনো এটা বিষয়ৰ প্ৰণালীবদ্ধ অধ্যয়ন হয়নে বিজ্ঞান চৰ্চাৰ দ্বাৰা মানুহে কি কৰে নানা ধৰণৰ আচৰিত কাম কৰিবলৈ সক্ষম হৈছে আৰু বিজ্ঞানৰ সহায়ত বহুতো লাগতিয়াল যন্ত্ৰ নানা ধৰণৰ চিকিৎসা প্ৰণালী আদি আঁতৰ কৰি আগবাঢ়ি যাবলৈ কি হৈছে এখন সুস্থ সমাজ গঢ়াৰ শিক্ষা দিছে আৰু এইবাবেই বিজ্ঞানক কি বুলি কয় বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় বলা 5 নম্বৰটো চাওঁ বিজ্ঞানবিদসকলে শব্দতত্ত্ব নিৰূপণ কৰি কি আৱিষ্কাৰ কৰিছে শব্দতত্ত্ব মানে কি আমি যে এই ঠাইৰ পৰা বা এঠাইৰ পৰা আন ঠাইলৈ যোগাযোগ কৰিব পাৰোঁ কল কৰি কথা পাতিব পাৰোঁ বা কিছুমান আমাৰ সুবিধা হয় সেই সুবিধাসমূহ কেনেকৈ শব্দতত্ত্বৰ দ্বাৰা নিৰূপণ কৰা হৈছে বা কেনেকৈ আৱিষ্কাৰ কৰা হৈছে বা কি আৱিষ্কাৰ কৰা হৈছে আমি চাওঁ বলা কি আৱিষ্কাৰ কৰিছে টেলিফোন আৱিষ্কাৰ কৰিছে আৰু এঠাইৰ পৰা আন ঠাইলৈ শব্দ পঠিয়াব পাৰিছে শব্দ ধৰি ৰখা গ্ৰামফোন ফনোগ্ৰাম আদি যন্ত্ৰ নিৰ্মাণ কৰিব পাৰিছে হয়নে 6 নম্বৰটোলৈ চাওঁ বলা তলৰ শব্দকেইটাৰ প্ৰত্যয় ভাঙি দেখুওৱা তলত শব্দ কেইটামান দিছে কি প্ৰত্যয় আছে ভাঙি দেখুৱাবলৈ কৈছে ৰান্ধনীটো কি প্ৰত্যয় ৰান্ধ যোগ অনি ৰান্ধনী অনি প্ৰত্যয় নাৱৰীয়া নাও যোগ অৰিয়া ইয়াত কি প্ৰত্যয় অৰিয়া প্ৰত্যয় যোগ হৈ আছে মৰমীয়াল মৰম যোগ ইয়াল ইয়াত কি প্ৰত্যয় ইয়াল প্ৰত্যয় যোগ হৈ আছে পনীয়া পানী যোগ ইয়া পনীয়া এই পনীয়া শব্দটোত কি হৈছে ইয়াতো প্ৰত্যয়টো যোগ হৈ আছে জোনালী জোন যোগ আলি জোনালী এটা আকাৰডাল থাকি গ'ল ভালদৰে চাবা শব্দটো জোনালীৰ আলি প্ৰত্যয়টো যোগ হৈ আছে দয়ালু দয়া যোগ আলু আৰু ইয়াত আলু প্ৰত্যয়টো যোগ হৈ আছে তেনেধৰণৰ আৰু এটা আছে ধৰুৱা ধাৰ যোগ উৱা এই প্ৰত্যয়টো চাবা উৱা প্ৰত্যয় এই প্ৰত্যয়টো যোগ হৈ আছে ইয়াত সেইবাবে ধৰুৱা হৈছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ লগত এইকেইটা প্ৰশ্নৰ কুৱেশ্যন আনচাৰ আলোচনা কৰিলোঁ ভালদৰে চাই থবা যাতে তোমালোকৰ সুবিধা হয় আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক পুনৰ লগ পাম বুলি আশা থাকিল তাৰ আগতে কওঁ যদি ভাল লাগে লাইক কৰি দিবা আৰু যদি কিবা এটা বুজি নোপোৱা কমেণ্ট বক্সত জনাবা তেন্তে আজিলৈ বাই বাই